হে গাইছ, পুনৰ এটা ভিডিঅ'লৈ আকৌ এবাৰ স্বাগতম। আজি মই বাইকখনত এক্সজষ্ট লগাম, তো চাই থাকক, মই দেখাই আছোঁ। বাইকখন এবাৰ চাই লওঁ। তো এখন হৈছে বাইকখন। আজি মই বাইকখন মানে ধুব লাগিব, বহুত লেতেৰা হৈ আছে। শ্বিলঙৰ পৰা অহা গোটেই বালিবিলাক মানে ধূলি বালি কিবা বহুত লাগি আছে, লেতেৰা হৈ আছে। মই সময় পোৱা নাই কাৰণে মানে ধোৱা নাছিলোঁ, তো আজি ধুমগৈ। আৰু এতিয়া ষ্টক আণ্ডাৰবেলিটো লাগি আছে। মই আপোনালোকক বস্তুটো দেখাই আছোঁ, 1 মিনিট। তো গাইছ, মানে দেখাই আছোঁ সেই বস্তুটো এই ইয়াতে আছে। এইডাল হৈছে বেণ্ড পাইপ। আগতে মানে মই লগাইছিলোঁ, তো বহুত দিন হ'ল মই লগোৱা নাই। এইডাল কি অৱস্থা হৈ আছে ভিতৰত এইটো নাজানো। ধুনীয়াকৈ আজি লগাম। ধুনীয়াকৈ এক্সজষ্ট পাত মানে মোৰ ভাগৰ এক্সজষ্ট মোৰ লগত এটা আছে মৰিগাঁৱত। এতিয়া ধুনীয়াকৈ গৈ আছোঁ, মৰিগাঁৱলৈ যাম। তাৰপিছত লগৰটো তাতে ৰখি আছে, মোৰ এক্সজষ্ট পাতখিনি লৈ আছে। তাৰপিছত দেখাই আছোঁ, ভিডিঅ' মে বনে ৰহিয়ে। এয়া পোৱা যায়, এয়া কি বোলে ক্লাছ লগাই আছে, ক্লাছ কেবল এপাত ছিগিলে। এইটো মালুটা ইউটিউব চেনেল এটা আছে, সেইটোকো মই দি দিম বাৰু। এতিয়া ধুনীয়াকৈ দুইটা যাই পেলাই এক্সজষ্ট পাত লগামগৈ। তাৰপিছত ৰিয়েকশ্যন চাম আজি। তো এতিয়া মানে দাদাজনে ধুনীয়াকৈ খুলি আছে, তো আণ্ডাৰবেলিটো খুলি দিম আৰু দেখাই আছোঁ, চাই থাকক আপোনালোকে। তো গাইছ, মানে এইটো ধুনীয়াকৈ এতিয়া খুলি দিলোঁ। কেথলিক কনভাৰ্টাৰ নে কি কয় বোলে এইটো, ষ্টক পাত। তাৰপিছত এতিয়া এইটো লগালোঁ ফাইনেলি, মজাকৈ চাউণ্ডটো শুনাই আছোঁ মজাকৈ। অলপ পিছত চাই থাকক। আৰু বাটত গৈ পেলাই ধুনীয়াকৈ ৰখি পেলাই শুনাই আছোঁ। লাগি গ'ল ফাইনেলি। গাইছ, এতিয়া ফাইনেলি গোটেই মানে লগাকৈ হৈ গ'ল। এতিয়া আৱাজটো শুনাই আছোঁ। চাবি দন গওঁ। বাটত গৈ ভালকৈ আৰু শুনাই আছোঁ। ইয়াত পকাব নোৱাৰি, টাউনত আছোঁ, চেপে যাব লাগিব বেলেগত। তো গাইছ, মানে এতিয়া লগাই গৈ আহিলোঁ ধুনীয়াকৈ মৰিগাঁৱৰ পৰা। তাৰপাছত এয়া দেখা পাইছে লাগি আছে এক্সজষ্ট, শুনাই আছোঁ। এতিয়া চাউণ্ডটো শুনক। তো এয়া ষ্টাৰ্ট দিছোঁ। এতিয়া ঠাণ্ডা পৰি আছে, মানে ফাটিব, অলপ গৰম হ'ব লাগিব। মানে এইটো ৰাস্তাটো বেয়া, ইয়াত ফালিব কৰিব নোৱাৰা, মানে এইটো কাৰণে আজি মানে ৰগৰ পৰিব অলপ। মেলা চাব যাম মানে, সেইপিনে অলপ ৰিয়েকশ্যনটো চামগৈ। তো ধুনীয়াকৈ আপোনালোকে চাই থাকক পিছৰখিনি। আৰু যদি দেখাই আছোঁ, যদি ক্লিপ ল'ব পাৰোঁ মেলা খালি দেখাই আছোঁ ধুনীয়াকৈ। তো গাইছ, মানে এতিয়া মানে ধুনীয়া প্লেচ এটাত আহিলোঁ। মানে মেলাত যোৱা কথা আছিলে, গ'লোঁ, কিন্তু তাত মানে ভিডিঅ' কৰা নহ'লে। তো এতিয়া অলপ চাউণ্ডটোকে ভালকৈ শুনাওঁ, ফাটেনে নাফাটে চাওঁ। মানে ঠাণ্ডাও পৰি আছে, হয় অলপ অলপ। তো গাইছ, কেনেকুৱা পালে চাউণ্ডটো? তো গাইছ, চাউণ্ডটো কেনেকুৱা পালে কমেণ্ট কৰি জনাব। কিমান মানে এতিয়া যিটো লাউড দি আছে, সেইটো চাগে মোবাইলত এনেকৈ কেপচাৰ কৰা নাযাব। মানে আপোনালোকে তেনেকৈ সেই ফিলটো ল'ব নোৱাৰিব, কাৰণ মোবাইলটো ইমান দামী নহয়। আৰু মোৰ এক্সট্ৰা মই মাইক ইউজ কৰা নাই,
তো চাউণ্ডটো মানে ৰিয়েলত যিটো লাউড হয় মোবাইলত চাগে সেইটো তেনেকুৱা নাপাব পাৰে আৰু মই এগজষ্ট পাত কাইলৈ সলাই দিম কাৰণ ইয়াত মানে মানুহবিলাকে বেয়া পায় বহুত লাউড কাৰণে আৰু মই বেলেগতো যাব লাগে বেলেগত গ'লে আকৌ পুলিচৰ ইছ্যু এটা আহি যায় তো এইটো কাৰণে ভাবিছোঁ মই কাইলৈ আকৌ সলাই দিম মই জাষ্ট এইটো ভিডিঅ'ৰ কাৰণে শ্ব' কাৰণে এনেই লগাইছিলোঁ দুদিনৰ কাৰণে তাৰপিছত আজিলৈকে ইমানখিনিতে নেক্সট ভিডিঅ'ত লগ পাম বাই বাই